প্রথম কথা যে এনপিএস আসনিটো সেই সকলৰ কাৰণে লাঘব বা প্ৰযোজ্য হয় যোনে 2005 চনৰ পিছত চাকৰি কৰিছে 2005 চনৰ যোগদান কৰা প্ৰথমজন কৰ্মচাৰী 2035ত ৰিটায়াৰ হ'ব সেই মুহূৰ্তত আমি গম পাম যে হোৱাট ইজ দ্য ইম্পেক্ট অফ এনপিএস অন এ লাইফ অফ এ এমপ্লয়ী আজি আমি যিখিনি উদাহৰণ আনিছো এইখিনি খালি ভেনচাৰ স্কুলৰ শিক্ষক যিসকলে 12-13 চনত চাকৰিত প্ৰবীণ চেলাই জৈছে গতিকে এনপিএছে আজি যিটো আমি ধাৰণা কৰি আছো ভাৰতৰ অৰ্থনীতিবিদসকলে এইটো বিশ্বাস কৰে যে 2005ৰ পৰা 35লৈকে ফুল্লি 30 বছৰ কাম কৰা যিসকল কৰ্মচাৰী আছে তেওঁলোকে অপিএছতকৈও বেছি দৰমহা পাব বা বেছি পেঞ্চন পাব দ্বিতীয়তে আমাৰ অসম চৰকাৰৰ কৰ্মচাৰীসকলে আমাক দাবী কৰিছিল যে আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত যাব লাগে আজি আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মতে পে স্কেল দিছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মতে আমি দিয়ে দিছোঁ ৱেষ্ট বেংগল গভৰ্ণমেণ্টে চেণ্ট্ৰেল গভৰ্ণমেণ্টক ফলো নকৰে আজি আমাৰ কৰ্মচাৰীয়ে 32% দিয়ে পায় ৱেষ্ট বেংগল গভৰ্ণমেণ্টৰ কৰ্মচাৰীয়ে 6% দিয়ে পায় গতিকে আজি আমাৰ কৰ্মচাৰীসকলক আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত একেলগে আগুৱাই লৈ যাবৰ বাবে সিদ্ধান্ত লৈছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টে এন পি এছ কৰিলে আমি এন পি এছ কৰিছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টে অ' পি এছ কৰিলে আমি অ' পি এছ কৰিছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টে আজি যি দিয়ে দিছে তাকে আমি অহাকালি সেইখিনিকে দিয়ে আমি দি দিছোঁ আমি ক'তো কাটকুট কৰা নাই আৰু অসমত আমি যিমানখিনি পাৰোঁ পেৰিটি আনিছোঁ উইথ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট গতিকে মই ভাবোঁ যে এন পি এছ আৰু অ' পি এছৰ ডিবেটটো সেইদিনাখন ফুল ফ্লেজেড এটা ডিবেট হ'ব যেতিয়া 2005 আৰু 35 চনৰ ভিতৰত আমি কম্পেয়াৰ কৰিব পাৰিম যোনে 30 বছৰ চাকৰি কৰিছে আজি যিসকলৰ কথা আমি ইয়াত পাতি আছোঁ সেইসকল হৈছে মাজত আহি চৰকাৰত সোমোৱা 2012 হওক 11 হওক 13 হওক 14 হওক তেওঁলোকে পোৱা চেকখন সেইখন প্ৰামাণিক তথ্য নহয় যে এইখনেই তথ্য হ'ব আজি যিজন কনিষ্ঠবলে চাকৰিত যোগদান কৰিছে তেওঁ 30 বছৰ পিছত ৰিটায়াৰ হ'ব 10% তেওঁৰ দৰমহাৰ পৰা কটা গৈ আছে 14% ৰাজ্য চৰকাৰে দিছে বেলেগ গভৰ্ণমেণ্টে 10% দি আছিলে আমি 14% দিছোঁ বেলেগ ৰাজ্য চৰকাৰে গ্ৰেচুইটি দিয়া নাই আমি লগত গ্ৰেচুইটি দিছোঁ 2035 চনত আমি সিদ্ধান্ত ল'ব পাৰিম যে এন পি এছ আৰু অ' পি এছৰ গেপ কিমান আছে দৰকাৰ হ'লে আমি গেপখিনি ৰাজ্য চৰকাৰৰ পৰা দিব পাৰিম চ' দেয়াৰ উইল বি লট অফ থিংছ হুইচ উইল ইভল্ভ আজি আমি ধৰি ল'ব পাৰোঁ যে এজন পুলিচৰ ল'ৰাই আজি চাকৰিত যোগদান কৰিছে 2035ত তেওঁ ৰিটায়াৰ হৈছে তেওঁ এন পি এছৰ পৰা চেক পাইছে 3000 টকা অল পেঞ্চন মতে চেক পাব লাগিছিল 6000 টকা 6-3 বাকীখিনি ষ্টেট গভৰ্ণমেণ্টে দিলেও হ'ব গতিকে এই গোটেই কথাটো হ'ল ইট ইজ এ ইভলভিং ছাবজেক্ট আজি যিসকলে এই বিষয়টো লৈ স্বাভাৱিকতে পেঞ্চন নাপালে আন্দোলন কৰিব আৰু কৰাটো স্বাভাৱিক তাত মই কোনো আপত্তি নকৰোঁ কিন্তু তেওঁলোকৰ কেছটো কেছ ল হ'ব নোৱাৰে কাৰণ এতিয়ালৈকে 30 বছৰ সম্পূৰ্ণ চাকৰি কৰি ৰিটায়াৰ কৰা এজন মানুহো আমাৰ সন্মুখত নাই 2035 চনতহে সেই মানুহ আমি বিচাৰি পাম গতিকে মই ভাবোঁ যে এনটিআৰ এজিটেশ্যন ইজ প্ৰিমেচিয়'ৰ আমি সকলো ইয়াত ন্যায় কৰিবৰ কাৰণে বহি আছোঁ অন্যায় কৰিবৰ কাৰণে বহা নাই 2035 চনত যেতিয়া প্ৰথম কৰ্মচাৰীজন ৰিটায়াৰ হ'ব উই কেন মেক এ জাজমেণ্ট যে এওঁ যদি অ' পি এছত থাকিলেহেঁতেন তেওঁ 12000 টকা পালেহেঁতেন এখেত আজি এন পি এছত থকাৰ কাৰণে 9000 টকা পাইছে আমি 3000 টকা জম দি দিলেই হ'ল কৰ্মচাৰীজনক চ' দেয়াৰ উইল বি লট অফ মেথডছ লট অফ মেকানিজিম হুইচ উইল বি ইভল্ভ